Good morning everyone and welcome back to my channel guys. So aji Rakshabandhan hoy tar kane hokuluke moi khub sajha asisu Rakshabandhan moi jiman sister asen so okay and aru aji amar Nepali bhakti purni ase bhakti purni kene ki tore niyom palan kore ar bhakti purni ki hoy to amra dekhe asu aji bhakti purni ki dor celebration ভক্তি কয় ইয়াক ইয়াক সাতটা বিধৰ বস্তু মিক্স কৰিব লাগে এইদৰে গজালি মিলিব লাগে এনেকৈ এইদৰে দেখিছে গজালি গজালি কি কৰোঁ এইদৰে ওলাব লাগে দেন তাৰপিছত কি হয় এইটো আমি ঘুগুনি টাইপ বনাই কিনে খাব লাগে আৰু ঘৰে ঘৰে আজি মাতিব সকলোকে যে আজি সবৰ ঘৰতে পাৰ্টি থাকিব সকলোৱে মাতিব খাবৰ কাৰণে কফি এইটো হ'নে বৰ্তমান নেকি এইটো মায়ে দুদিনৰ পৰা শুকাইছে এইদৰে তো চাব পাৰি কি আছে বহুত টেষ্টি হয় খাবলৈ এতিয়া মই ঘৰ অলপ কাম চাম কৰোঁ ঘৰত অলপ আলহী আছে So guys, এতিয়া মই ওলাইছো মোৰ ফ্ৰামত আৰু আজি আমি মাছ মাৰিম আনলি দুটা মাছ লৈ আহিম তাৰ পৰাই অকে বিকি ওলাইছে বিকি তেনেকৈ ওলাইছে মানে কি ক'ম আৰু যেন ডেটিঙৰ যে ওলোৱা যেন পাই আছে ঠিক আছে এইটো বিকি দেখা পাই আছে ই খালি ডেটিঙত যোৱা টাইপত গৈ আছে পাগলি জলদি ওলা কৰিছো আজি ৰক্ষাবন্ধন স্পেচিয়েল লাইক নটংকি মাৰো বুলি ইয়ে মোক কি পাই নটংকি মাৰ এই গৰম ই জীৱ জীৱ গৈ আছে তাই তুমি ভালকে দেখুৱা মানে চলো চলো জলদি মিটো চলো এই মই ইমান গরম হাফ লব এইটো যে কলাই পৰিম চাগে ওকে ওই তুত কেন 10 গুণ 1000 গুণ বকা আছ হা নকবি তেনেগা মুখ স্কুলার দিনত মুখ বকা মুলা বুলি মাতিছিল বুইছা মুখ মুলা জানো বৰ আমি এক সেকেন্ড না আমি মানে কি হয়েছে অল্প আগত যা ইসাক পাইছো হ্যাপি রক্ষাবন্ধন দশটা লড়াই লাগে লাইন মারিব যাব আর ভাল লাগিছে চলো আমি গৈ আছো ৰাস্তাটো ভাল নহয় বাৰু কিছু ৰাস্তাই ভিতৰত আছে আহি পালো এইটো কি পাহৰি দিম নেকি মোৰ অভেন ধুনীয়াকৈ চাফা হৈছে এতিয়া ইয়াছ এইখিনি আৰু তামোল গছবিলাক ৰুবলৈ আছে তামোল গছবিলাক ৰুবলৈ আছে ইয়াত মই অলৰেডি আম লিচু লেটিকু আৰু এইটো আমৰ গছ কলম দিয়া হয় চব মেচা টেঙা এইটো কিন্তু এইটো আগৰ ভিডিঅ' যদি আপোনালোকে চাইছে চাব পাৰে কিমান সৰু আছিলে এইবিলাক গছবিলাক অলৰেডি অমিত লাগিছে ইমান সৰু গছ মই বহুত দিনৰ মূৰত আহিছোঁ ইমান ক্লিন হৈ আছে আজি ভাল লাগিছে চাই কিনে আৰু তামোল গছবিলাক অলপ ডাঙৰ হৈছে অ' দাদা এইটো পোক দাদা পোক লাগিছে দেই পোক লাগিছে এইটো স্প্ৰে কৰি দিব বহুত ধুনীয়া হৈছে এতিয়া ৱাও এইটো মই ৰোৱা ছবিটো এইটো মই ৰোৱা
কট কমলা লাগিছে চাও ও আমার কমলা গছ তারা কমলা লাগিছে কিউট কিউট বুট কিউট কিউট ভাল লাগি ব্লগ চাই বুলি বোলে সব কলম দিয়ে যিমান আনিছো আমি গছবিলাক সব কলম দিয়াই হয় মানে সৰু সৰুতে মানে হৈ যায় কলম দিয়া হলে ক'ত মধুৰিয়াম ও আপুনি ইয়াত প্ৰায় এৰিব দেই মধুৰিয়ামত কিন্তু বহুত এই শুকা থাকে ক'ত আছে মোৰ এইটো গছটো আছেই নাই আপুনি চাই নাকাটে নহয় মই নিজে আনি আনিম নাৰ্চাৰী পৰা কত আছিল ন ইয়াতে আছিল মৰিছে এইটো হব বাৰু নাৰিকল গছ আমাৰ চাব পাৰে মই আগতে হৈছে সেই গোটেই আমাৰ মানুহখিনি বেৰ দিয়া আছে মানুহ মানুহ যোৱাখিনি সুবিধা কৰি দিছোঁ আৰু আপুনি লাহে লাহে এইখিনি আৰু বন্ধ কৰিব লাগিব এনেকৈ আছে বহুত দূৰলৈকে মাতি আছে আপুনি এইখিনি আৰু ভাল হৈছে বাৰু মোৰ মা আৰু মাহঁতে এইটো কৰিছে মেচা টেঙাটো ইমান ডাঙৰ হৈছে ধুনীয়াকৈ বিকি ইয়াত পৰা বহি আছে আৰু লিচু গছ এইটো কি আছিলে চাই দাদা হাত ইমান ডাঙৰ হৈছে ন মস্ত ডাঙৰ হৈছে আহিব ফুলটো এই পোৱালিবিলাকে লগাইছিল ৱাও এইটো এটা পুখুৰী হ'ল আমাৰ আৰু বহুত আছে এতিয়া আমি গৈ আছো চাবলৈ এইটো আমাৰ এইটো আমাৰ খেতি হয় ইয়াত চাৰিবিঘা মাটিত কৰিছোঁ আৰু ইয়াত কিমান চাৰিবিঘাতকৈ বেছি আছে ছয়বিঘা মানে ইমান ধুনীয়াকৈ বতাহ দি আছে ইয়াত মানে বহুত ভাল লাগিছে ৰ'দ আছে তথা মানে ভাল লাগি আছে নেচাৰেল বতাহ খাই এইটো হ'ল মোৰ পুখুৰীটো এইটো নিউকে খান্দা এইটো ডাঙৰে আছে এইখিনি গোটেই ধান খেতি এইখিনি আমাৰ কিমান ধুনীয়া লাগি আছে আৰু ইয়াত আমাৰ তিল খেতি কৰিব তিলৰ খেতি হ'ব এইখিনি হাল মাৰিছে বাৰু আৰু হাল মাৰিব ভালকে ইয়াত ভাটো চৰাই আছে নেকি ইয়াত মাছ এইখিনি ৰঞ্জিত খেতি কৰিছে আৰু সেই ইয়াত জহা দিম দে জহা খেতি কৰিছে এইখিনি জহা ধানৰ এবাৰ ট্ৰাই কৰি চাইছে আৰু নেক্সট ইয়াৰ আৰু ভালকৈ কৰিব আৰু জহা খেতি মাত আৰু পানী হওক বুলি কওঁ পৰিপতি হ'ব
Bye-bye. Rakshabandhan hoy. Main kono ki pending ache I'm not going to be able to do it. No, it's a short, short as it's not. I got to know it. No, but I am. Quest aid will cook tea amar, niyamar, cook tea khabo lage. Mur bider swali yat Rakshabandhi ase amar babu, mur dadar lora hoy chimit. To he hator logai di ase Rakshabandhi. Moi ni sar karan disu gift aro tai te logabo, mo logabo disu tai. Tapsu Rakshabandhi. Abo pori sagar. So tak dunia lagi se to. It's a new collection, I said, a Mechelar designer. Oh, Rakshabandhi bagan ani sabu hota isu, mor puri ir swali hoy tai. Already got bad pani khaya isu sob pet full hoy ase ke karone moi eti alop khini khau the juice and yeah payok aru koni chelo eti ami fulot pani diu emur garden mini garden amita sao man koru tikli mikli lagise eitu hol boguri gos bine julokia ase daha bacha agote moi gardening or moi tu disu garo vlog tu That's how pare. Aji ami ruisu amrit fall and risu. Eto grow bagot kyo ruisu. Eta karon jodi eto alopman dangor hobo, ekhini ekhini man hoi jabo. That time ami ki korim eto grow bag tu kati kine ya dhuniyake moi mati dikin dhuniyake ta space ulam aru. Ekhini koribo karone ekhini grow bagot disu aru eto grow bagot disu amrit fall tu and risu ase risu aji ruisu risu aru amrit fall and it was amgos. Amgos is a column. It is a basic dangor nohoi, fast food man hobo. So, I have a grow bag. I have a change curry. I have a grow bag. So, I have a space. I have a wall. I have a curry. I have a 4BHK apartment. I have a complete one. I have a jolly. I have a block. I have a 4BHK apartment. So, kam hini soli ase. So, here yaro. Ya da moi terrace, like balcony. Yeto garden manam thabisu. Ite hini okoman plant rakhi swaro. To ito green net hini na ana do. Ito mo logo ana. Ito logam baro. So, yad green net hobo ito uporat. Uporat ito. Kam hini bera dia ase. Bera hini bute remove kori. Mane kori yar pora. So, yato ting ting dikine alap man stylish ki baat bhabisu aro sa kuch mani kini agbari ba paro ito mor
যদি আপোনালোকক মোৰ ভিডিওটো ভাল লাগিছে আজিৰ দিনৰ তেনেহলে প্লিজ লাইক এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব।